ফাৰ্মাৰ ৰেজিষ্ট্ৰেশ্যন যদি এতিয়ালৈকে আপোনালোকে কৰা নাই তেন্তে অতি সোনকালে নিজৰ ফাৰ্মাৰ ৰেজিষ্ট্ৰেশ্যন কৰি লওক। যদি আপোনালোকে নিজৰ ফাৰ্মাৰ ৰেজিষ্ট্ৰেশ্যন নকৰে তেতিয়াহ'লে অসম চৰকাৰৰ আঁচনিসমূহৰ পৰা আপোনালোকৰ যি সুবিধাসমূহ আপোনালোকে লাভ কৰি আছিলে এই সুবিধাসমূহৰ পৰা আপোনালোকে বঞ্চিত হ'ব। সো যদি আপোনালোকে ফাৰ্মাৰ ৰেজিষ্ট্ৰেশ্যন নকৰে তেতিয়াহ'লে কি সুবিধাৰ পৰা বঞ্চিত হ'ব আৰু লগতে কি নথিপত্ৰ লাগিব আপোনালোকৰ ফাৰ্মাৰ ৰেজিষ্ট্ৰেশ্যন কৰিবলৈ আজি এই ভিডিঅ'টোৰ জৰিয়তে মই সকলোবোৰ তথ্য আপোনালোকৰ লগত আলোচনা কৰিম। সো নমস্কাৰ বন্ধু বান্ধৱীসকল, মই ভাস্কৰে আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল পিভি চেণ্টাৰলৈ। স্ক্ৰীনত আপোনালোকে দেখা পাই আছে কৃষক পঞ্জীয়ন। সো ইয়াত দিয়া আছে কৃষি বিভাগৰ দ্বাৰা ৰূপায়িত সকলো আঁচনিৰ সুবিধা লাভ কৰিবলৈ আৰু ৰাসায়নিক সাৰ ক্ৰয় কৰিবলৈ কৃষক পঞ্জীয়ন বাধ্যতামূলক। অন্যথা সকলো আঁচনি আৰু সাৰ ক্ৰয় সুবিধা লাভৰ পৰা বঞ্চিত হ'ব আপোনালোকে। সো যদি আপোনালোকে কৃষক পঞ্জীয়ন মানে ফাৰ্মাৰ ৰেজিষ্ট্ৰি নকৰে তেতিয়াহ'লে অসম চৰকাৰৰ ফালৰ পৰা যিসমূহ কৃষি বিভাগৰ আঁচনি আছে এই আঁচনিসমূহৰ পৰা আপোনালোকে বঞ্চিত হ'ব, লগতে আপোনালোকে সাৰসমূহ ক্ৰয় কৰাৰ পৰাও বঞ্চিত হ'ব পাৰে। গতিকে আপোনালোকৰ যি ফাৰ্মাৰ ৰেজিষ্ট্ৰি হয় ফাৰ্মাৰ ৰেজিষ্ট্ৰিটো কৰাটো অতি আৱশ্যক। সো নিশ্চয় আপোনালোকে জানে অসম চৰকাৰে কৃষিখণ্ডত উন্নয়ন কৰিবলৈ বহুকেইটা পদক্ষেপ হাতত লৈছে। এই পদক্ষেপসমূহৰ ভিতৰত প্ৰথম পদক্ষেপটো হৈছে কৃষক পঞ্জীয়ন। সো যদি আপোনালোকে কৃষক পঞ্জীয়ন কৰে তেতিয়াহ'লে সঁচা অৰ্থত যিসমূহ কৃষক হয় এই কৃষকসমূহ ধৰা পৰিব আৰু যিসমূহ হিতাধিকাৰীয়ে বৰ্তমান কৃষকৰ আঁচনিসমূহৰ লাভ কৰি আছে এই কৃষকসকল চিনাক্ত হ'ব। সো এই পদক্ষেপটো অসম চৰকাৰ আৰু ভাৰত চৰকাৰ মিলি দুয়ো লৈছে। সো আপোনালোকৰ নিজৰ যি কৃষক পঞ্জীয়ন হয় কৃষক পঞ্জীয়নটো কৰি ল'ব। লগতে কি নথিপত্ৰ লাগিব কৃষক পঞ্জীয়ন কৰিবলৈ মই আপোনালোকক জনাই দি আছোঁ। কৃষক পঞ্জীয়ন কৰিবলৈ স্ক্ৰীনত দিয়া নথিপত্ৰসমূহ আপোনালোকৰ প্ৰয়োজন হ'ব। সো প্ৰথমতে প্ৰয়োজন হ'ব আপোনালোকৰ আধাৰ কাৰ্ডখন, 2 নম্বৰত প্ৰয়োজন হ'ব নিজৰ নামত থকা খেতি মাটিৰ জমাবন্দী কপি আৰু 3 নম্বৰত আপোনালোকৰ আধাৰ কাৰ্ডৰ লগত সংযোগী যি মোবাইল নাম্বাৰ হয় সেই মোবাইল নাম্বাৰটো আপোনালোকৰ প্ৰয়োজন হ'ব। সো আপোনালোকে আবেদন কৰিবলৈ ওচৰৰ CSC চেণ্টাৰলৈ যাব লাগিব। অলৰেডি মই ভিডিঅ' বনাই ৰাখিছোঁ, ডেছক্ৰিপশ্যন বক্সত নাইবা ওপৰৰ আই বটমত মই ভিডিঅ' লিংক দি ৰাখিম। আপোনালোকে সেই ভিডিঅ'টো চাই পেলাই নিজে অনলাইনতে আবেদন কৰি ল'বলৈ পাৰিব, নাইবা আপোনালোকৰ গাঁও প্ৰধানৰ ওচৰত যাব, নাইবা আপোনালোকৰ যি ডিষ্ট্ৰিক্টত এগ্ৰিকালচাৰ অফিচ আছে সেই এগ্ৰিকালচাৰ অফিচত গৈ পেলাইও আপোনালোকৰ কৃষক পঞ্জীয়নটো কৰি ল'বলৈ পাৰিব। সো আজিৰ ভিডিঅ'টো ইমানে। যদি ভিডিঅ'টো ভাল লাগে লাইক শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আজিলৈ ইমানে, ধন্যবাদ।